Hello students, very good evening. আজি অলপ মুডটো বেলেগ আছে যদিও আমি 90 ভিতৰত কেনেকৈ 85 পাব পাৰি কেনেকৈ 90 পাব পাৰি সেই বিষয়ে পাতিম কিন্তু তাৰ আগত এটা মই ডিসক্লেমাৰ দি লৈছো প্ৰথম কথা হৈ গ'ল যে যিসকলৰ হাৰ্টটো উইক আছে তেওঁলোকে এই ভিডিঅ'টো চাব নালাগে যিসকলৰ দম নাই যিসকলে জেং কৰিব নোৱাৰিব সো তেওঁলোকে এই ভিডিঅ'টো চাব নালাগে তেওঁলোকৰ কাৰণে অসমত আৰু বেলেগ বেলেগ চেনেল আছে তেওঁলোকে তাত চাবগে লাগে আমাৰ ইয়াতে এনেকুৱা ষ্টুডেণ্ট লাগে অনলি যি জেং কৰিব পাৰে যি দম দেখাব পাৰে সময়ত সো কেনেকুৱা ধৰণৰ দম কেনেকুৱা ধৰণৰ জেং মই কৈ আছো তো মই প্ৰথমতে এইটো কাৰণে কৈ লৈছো পিছত আমাক কমেণ্টত ক'ব নোৱাৰিব যে আমি এইটো কাম কৰিব নোৱাৰো আমি এইটো কাম কৰিব নোৱাৰো এনেকুৱা নিচিনা কমেণ্ট নহ'ব তো সেইকাৰণে মই এটা কোডে দি লৈছো আজি ঠিক আছে তো #জেং তোমালোকে কমেণ্টত লিখা #জেং তোমাৰ নাম আৰু তোমাৰ ডিষ্ট্ৰিক্টৰ নাম ঠিক আছে আমি ৰিজাল্ট বনাব লাগে ৰিজাল্ট বনাই দিম মাৰ্কছ বনাব লাগে মাৰ্কছ বনাই দিম খালি আমি যেনেকুৱা ধৰণে কথাখিনি কৈছো এইখিনি কাম কৰিলে হৈ গ'ল ঠিক আছে ক্লিয়াৰ ওকে সো ফাৰ্স্ট কথা শুনি লোৱা ম্যাক্সিমাম ডিস্ট্ৰিক্টত 23 সেপ্টেম্বৰ আখে-পাখে হাফ ইয়াৰলি এক্সামিনেশ্যন ষ্টাৰ্ট হ'ব তাৰ মানে আমি এটা বস্তু এজিউম কৰিব পাৰো যে আমাৰ হাতত 45 ডেজ আছে এতিয়া এই 45 ডেজ তো তুমি কি দিনে ৰাতিৰে অকল ম্যাথছে কৰি থাকিবা নেকি নকৰা ন আৰু সাবজেক্ট আছে সেইখিনি পঢ়িব লাগিব গতিকে তুমি কেনেকুৱা ধৰণে পঢ়িব লাগিব সেই বিষয়ে কথা পাতিম কিন্তু প্ৰথমতে তুমি পঢ়িবৰ কাৰণে টাইমটো উলিয়াই লোৱা তোমাক যিমান বেছি টাইম আহিব সিমান তোমাৰ কাৰণে ভাল এতিয়া এই 45 ডেজৰ ভিতৰত তোমাৰ যিকেইটা হলিডে আহিলে হলিডেজ কেইটাতো তুমি স্কুল নোযোৱা ঠিক আছে এতিয়া বাকি যিকেইটা দিন তোমাৰ স্কুল খোলা থাকিলে সেই খোলা দিন কেইটাও তুমি অকৰা নিচিনাকে ডেইলি স্কুল নাযাবা প্ৰথম কথা আৰু প্ৰথমতে কোৱাৰ নিচিনাকে এটো নাযাব অকল সেইসকল ষ্টুডেণ্টে পাৰিব যি জেং কৰিব পাৰে দম থকা মানুহে এইটো কাম কৰিব পাৰিব গতিকে তুমি যদি তুমি চোৱা এটা উইকৰ ভিতৰত তুমি যদি 3 দিন স্কুল গলা 3 দিন যদি নোযোৱা 3 দিন তুমি ঘৰত সেলফ ষ্টাডি কৰা নাৰ্সাৰী পৰাটো স্কুল গৈয়ে আছা ন নাৰ্সাৰী পৰা গৈ থকা নাই জানো এটা 10 পালাগে একদিন অলপ প্ৰিপাৰেচনত টাইম দিয়া সেলফ ষ্টাডি কৰা তো বেছি বেনিফিচিয়েল হ'ব তোমাৰ কাৰণে তো সেইকাৰণে কৈছো মই দম থকা মানুহ লাগিব আমাক সেকেন্ড জেংটো ক'ত আছে মই কৈ দিছো শুনি লোৱা তোমাৰ যদি ম্যাথছৰ প্ৰতি ইন্টাৰেষ্টটো কম আছে সাপোজ তুমি এটা স্ট্ৰাগল কৰি আছা যে মই কেনেকৈ এটা 90 ভিতৰত 45 60 পাওঁ যদি তোমাৰ ষ্টেণ্ডাৰ্ডটো তেনেকৈ হৈ আছে বাকি যিসকলৰ 90 ভিতৰত 90 কাৰণে কথা পাতি আছে মই তেওঁলোকলৈ আহি আছো কিন্তু প্ৰথমতে আমি তলৰ পৰা গৈ আছো যিসকলে ভাবি আছে যে মই যেনে তেনে 30 40 50 মাৰ্কছ 60 মাৰ্কছ পালে হৈ যাব তেওঁলোকে এটা জেং কৰিব লাগিব এখত ঠিক আছে কি জেং মই প্ৰথমতে কৈ লৈছো তোমালোকে কিছুমান বস্তু পঢ়িব নালাগিব কিছুমান বস্তু পঢ়িব নালাগিব ভালকে শুনি লোৱা ওটো লাগিব নাই কোৱা কিমান নালাগিব বুলি কৈছো যদি তুমি গুটে চেপ্টাৰ কিটা পঢ়িছা নহয় যিকিটা তোমাৰ সিলেবাছত আছে হাফ ইয়াৰলি কাৰণে তেতিয়াহলে তুমি যেহেতু তুমি অলৰেডি উইক হৈ আছা তেতিয়াহলে তুমি গুটে কিটা পঢ়িলে তোমাৰ কাম নহব তো কি পঢ়িব লাগিব কি পঢ়িব নালাগিব আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিবা আমি আপডেট কৰি যাম হেমতে পঢ়িবা তথাপিতো মই এটা অলপ হিন্ট এটা দি গৈছো চাইডৱা যেনেকৈ আমাৰ সিবিএসইত দুটা ধৰণৰ ম্যাথছখন আমাৰ দুটা ধৰণে ভাগ কৰি দিয়া হয় যেনে তোমাৰ বেসিক ম্যাথ আহিলে এটা পৰচন আৰু এটা থাকিলে ষ্টেণ্ডাৰ্ড ম্যাথ তো বেসিক ম্যাথ হেসকলে লয় যিসকলৰ ম্যাথছৰ প্ৰতি ইন্টাৰেষ্টটো কম হয় আৰু ষ্টেণ্ডাৰ্ড ম্যাথ হেসকলে লয় ফিউচাৰ যিসকলৰ ম্যাথছটো কামত আহিব বা ম্যাথছ ভাল পায় ঠিক আছে আৰু বেসিক ম্যাথত কেনেকুৱা কোৱেশ্চন আহে বেসিক ৰিলেটেড গতিকে তোমালোকে বেসিক ৰিলেটেড কোৱেশ্চনৰ ওপৰত ফোকাস কৰা আৰু কি ধৰণৰ ৰিসোৰ্সেছ তোমালোকে ইয়াৰ কাৰণে ল'ব লাগিব সেই বিষয়ে মই কম পিছলৈ ঠিক আছে সো সেই কামটো কৰিব লাগিব প্ৰথমতে সো সেইকাৰণে হাৰ্ড বস্তুখিনি নাচাই ইজি বস্তুখিনিৰ ওপৰত ফোকাস কৰা যেনেকৈ ধৰিলা তুমি চেপ্টাৰ 1ৰ কাৰণে তুমি ইৰেচনেল প্ৰুফ কৰা বা অপৰিমেয় প্ৰমাণ কৰা তেনেকুৱা নিচিনা বস্তুখিনিৰ ওপৰত চোৱা সেকেন্ড চেপ্টাৰৰ কাৰণে তুমি কেনেকৈ জিৰোজ উলিয়াব লাগে কেনেকৈ শূন্য নিৰ্ণয় কৰিব লাগে সেই কোৱেশ্চনখিনিৰ ওপৰত ফোকাস কৰা চেপ্টাৰ নাম্বাৰ 3 কাৰণে তুমি তিনিটা মেথড যি তিনিটা মেথড আছে গোটে তিনিটা মেথড শিকা লগতে কিছুমান বস্তু তুমি জানিব লাগিব যেনেকৈ ধৰিলা 3.6 ৰ কোৱেশ্চন নাম্বাৰ 1ৰ পৰা এটা কোৱেশ্চন অহাৰ বহুত চান্স থাকে তাৰ যিকিটা তোমাৰ ওয়ার্ড প্রবলেম আছে তেনেকুৱা নিচিনা ওয়ার্ড প্রবলেম তুমি নকৰিবা বাদেই দিয়া সো সেই টেকনিকখিনি ফলো কৰিব লাগিব চেপ্টাৰ নাম্বাৰ 4ৰ কাৰণে তুমি ফাইন্ডাৰ ৰুটস বা মূল নিৰ্ণয় কৰা সেই কোৱেশ্চনখিনি ভালকৈ চোৱা সেইখিনি আহিব না পৰীক্ষাত তো ইনে জিটিবো চাব নালাগে মানে একদম যিখিনি একদম স্পেসিফিক্যালি মই কৈ দিছো তেনেকুৱা টাইপৰ কোৱেশ্চনে চোৱা এতিয়া আমি আহিছো আনটো পৰচনৰ কাৰণে যিসকলে 90 ভিতৰত 90% চিন্তা কৰি আছা 85+ চিন্তা কৰি আছা বা 80+ চিন্তা কৰি আছা তাৰ মানে তোমালোকে বেসিক লেভেলৰ বস্তুখিনি ক্লিয়াৰ কৰি ৰাখিছা এতিয়া তোমালোকে আন কিছুমান দিশৰ ওপৰত গুৰুত্ব দিব লাগিব যেনেকৈ ধৰি লোৱা OMR খনত তোমালোকে চাব লাগিব যে 45 ৰ ভিতৰত 45 আহে লগতে তোমালোকে টাইম মেনেজমেন্টৰ কথা অলপ জানিব লাগিব এই যেটো 45 মাৰ্কছৰ OMR হ'ব সেই 45 মাৰ্কছৰ
OMRটো তোমালোকে 60 মিনিটছৰ ভিতৰত কমপ্লিট কৰিবৰ কাৰণে ট্ৰাই কৰিবা মইতো আমাৰ অফলাইন ক্লাছত কওঁ যে 45টা কুৱেশ্যন 45 মিনিটতে উৰাই দিব লাগে পাৰ কুৱেশ্যন 1 মিনিট বাই দ্য ৱে 60 মিনিটছৰ হ'লেও কোনো কেছ নাই তেতিয়া তোমালোকে 2 ঘণ্টা সিখন পেপাৰৰ কাৰণে পাই যাবা ছাবজেক্টিভ পেপাৰখনৰ কাৰণে চ' আধা ঘণ্টা এটা ইয়াৰ পৰা পাই যাবা তেতিয়া তোমালোকে সিখনত যদি অলপ টাইম দিবলগীয়াও হয় 2-এটা কুৱেশ্যনত তেতিয়া আৰামছে দিব পাৰিবা কোনো চিন্তা নাই চ' তেনেকুৱা নিচিনাকৈ তোমালোকে কামখিনি কৰিব পাৰিবা চ' তোমালোকে কিন্তু কিছুমান কাম কৰিব লাগিব যেনেকৈ ধৰি লোৱা ৰিচ'ৰ্চেছ ল'ব লাগিব কিছুমান ঠিক আছে চাই লোৱা OMR পেপাৰখনটো অনলি ইজি আৰু তোমাৰ মডাৰেট লেভেলতে নাহে হাৰ্ড লেভেলৰ কুৱেশ্যনো থাকিব সেই 3-4টা হাৰ্ড লেভেলৰ কুৱেশ্যনৰ কাৰণে তোমালোকে বহুত প্ৰিপেৰেশ্যন কৰিব লাগিব যদিহে তোমালোকে 85-90 পাব বিচাৰি আছা 90 ভিতৰত চ' তোমালোকে যেনেকৈ আগতে আমি কৈছোঁ এদিন যে NCERT এক্সাম্পলাৰ চাব পৰা RD শৰ্মা চাব পৰা RS আগৰৱালা বুক চাব পৰা তুমি অল ইন ওৱান চাব পৰা চ' আমি লাইভ আহিম 17 আগষ্টৰ পৰা লাইভ আহিম তেতিয়া তোমালোকক কৈ যাম কুৱেশ্যন আমি লাইভতে দি যাম তোমালোকে ছল্ভ কৰি থাকিবা আমাৰ হোৱাটছএপ চেনেলটোত আমি দি যাম কুৱেশ্যন মই লাইভত থাকিম তোমালোকে কৰি যাবা 1 ঘণ্টামানৰ কাৰণে লাইভ আহি যাম তোমালোকে কৰিবা লগতে ময়ো হেল্প কৰি যাম ঠিক আছে কিন্তু টাইম মেনেজমেণ্টৰ ওপৰত অলপ কাম কৰিব লাগিব বাকী তোমালোকে আমাৰ লগত কানেক্ট হৈ থাকা আমি আপডেট কৰি গৈ থাকিম চ' আমি ৰেগুলাৰ 14 আগষ্টৰ পৰা তোমালোকৰ কাৰণে আমাৰ হোৱাটছএপ চেনেলটো কিছুমান আমি বেছিক লেভেলৰ কুৱেশ্যন আৰু ষ্টেণ্ডাৰ্ড লেভেলৰ কুৱেশ্যন দি যাম বেছিক লেভেলৰ কাৰণে আমি যিবিলাক কুৱেশ্যন দিম সেইটো অনলি বেছিক যিসকলে ভাবি আছে যে মই বেছিকতে আছোঁ নেকি তেতিয়াহ'লে সেই তেওঁলোকে কৰিব আৰু যিসকল ষ্টেণ্ডাৰ্ডত আছে তোমালোকে সেই হাৰ্ড লেভেলৰ কুৱেশ্যনখিনি ছল্ভ কৰিব পাৰিবা যিখিনি আমি দিম তাতে ঠিক আছে উইচ ইউ অল দ্য ভেৰি বেষ্ট আমি আহি আছোঁ লাইভত আমাৰ লগত কানেক্ট হৈ থাকা আৰু জেং কৰিম ৰিজাল্ট ভাল কৰিম ডেটছ ইট